Assam Health Minister visits Haphlong. To take stock of COVID situation in Dimasa, Assam Health and Family Welfare Sutra, Keshav Mahanta visited Haphlong today. Minister Mahanta inspected COVID care center and construction of ICU at Haphlong Civil Hospital and discussed about the shortcoming among the doctors and other medical staff. He also held meeting with DC, MLA, Chief Executive Members, Executive Members of NCS Autonomous Council and official of COVID concern departments of DC's conference hall. After prolonged discussion, Minister Mahanta informed the pressmen that the Haphlong Civil Hospital remained a 200-bedded hospital with adequate facilities and staff. Apart from ICU that is under construction, there will be 10-bedded ICU for children. With the beauty of Dimahasa, Minister assured that under the leadership of Chief Minister Dr. Himanta Biswa Sarma, all possible help would be provided by the government of the overall development of the district. Aji ami Dimahasa jilar pun prathome ahi Maibongor Triskhon Bisona Jukto Hospital or Swasita korilu. तार पिछते दिमाहासार जी सिविल हॉस्पिटल तात आमी स्वासिता कोरी डीसीर कार्यालय गुटे जिलाखनर कोविडर लगत जुजदि थका सकलो बिखया आरो आमार दिमाहासा ऑटोनोमस काउन्सिलर सीएम देवलाल गार्लुचा यार सम्माननीय विधायिका नंदिता गार्लुचा आरो आमार हेल्थर ईएम सेबल सानसिंग डांगोरिया आमार प्रिंसिपल सेक्रेटरी अनुराग गोयल तार पिसत स्वास्थ्य विभागर बिखया सकल आमार डीसी एसपी तार पिसते काउन्सिलर प्रिंसिपल सेक्रेटरी के धरि सकलवे आमी आलोचनात बहिलु কেটামান কথা আমি ইয়াত আলোচনা কৰিছো দুটা ভাগত কৰিছো এটা হৈছে কোভিড সংক্ৰান্তীয় জুজ দিওঁতে আমি কি কৰিম আৰু দ্বিতীয়টো কথা হৈছে ইয়াত স্থায়ীভাৱে স্বাস্থ্য ব্যৱস্থাত আমি কি কি কৰিম এতিয়া আমি সদ্যহাতে অহা 25 জুনৰ ভিতৰত ইয়াত 21 খন আইচিইউৰ বিছনা काम आमी सम्पूर्ण करिम सम्पूर्ण करार लगे लगे जितु नतुन बिल्डिंग आपन लगे देखिसे 200 बेडेड हॉस्पिटलर तात आमी सकलो कोविड हॉस्पिटलर बाकी जत जत रोगी सकल आसे तालै आमी सकलो रोगीक लै जाम आरो तात ऑक्सिजन युक्त बिछना থাকিবই आईसीयू থাকিবই आरो तार लगते एटा खूब सुंदर परिवेशत ইয়াৰ পিছত একে ঠাইতে সকলো কোভিড ৰোগী থাকিব পাৰিব ইয়াৰ ওপৰিও শিশু আইচিইউৰ কাৰণে ধৰক পেডিয়াট্ৰিক আইচিইউ তাৰ কাৰণে আমি 10খন বিছনাৰ কাৰণে ইতিমধ্যে কাম আৰম্ভ কৰিম আৰু অতি সোনকালে এই কাম আমি সম্পূৰ্ণ কৰিম লগতে আমি ইয়াত এটা অক্সিজেন জেনেৰেচন প্লেন্ট বহুৱাম ইয়াতে অক্সিজেন উৎপাদন হ'ব আৰু অক্সিজেন ইয়াতে ব্যৱহাৰ কৰিব পাৰিব আৰু সেই কামটো সম্পূৰ্ণ হোৱালৈকে আমি অপেক্ষা নকৰোঁ ইয়াত আমি জম্বু টাইপ ডি টাইপ চিলিণ্ডাৰ বা বি টাইপ চিলিণ্ডাৰ সকলো দি আমি আইচিইউ কাম আৰম্ভ কৰি দিওঁ এইখিনি উপৰিও ইয়াত 5টা ব্লকত ডেভেলপমেণ্ট ব্লকত 5খন কমিটি ইতিমধ্যে কৰা হৈছে প্ৰতিখন কমিটিত মানে একোজনকৈ এ চি এছ বিষয়া এছিষ্টেণ্ট কমিশ্যনাৰক দায়িত্ব দিয়া হৈছে বি ডি অ' থাকিব আমাৰ মানে নিৰ্বাচিত প্ৰতিনিধি থাকিব এতিয়া সেই 5টা ব্লকত আমাৰ 5খন সভা অনুষ্ঠিত হ'ব য'ত আমাৰ আশাকৰ্মী এম পি ডব্লিউ ছাৰ্ভেলেণ্ট ৱৰ্কাৰ যিখিনি আছে সকলোকে লৈ আৰু এই 5খন সভাত ডি চি উপস্থিত থাকিব এছ পি উপস্থিত থাকিব প্ৰিন্সিপাল ছেক্ৰেটাৰী উপস্থিত থাকিব তাৰ উপৰিও আমাৰ সন্মানীয় চি এম থাকিব হেলথ ই এম থাকিব বিধায়িকা থাকিব থাকি 5 জেগাত আমি যাতে ইয়াত ক্ষিপ্ৰতাৰে ভেছ
ভেকচিনেশ্যন কৰিব পাৰোঁ, ক্ষিপ্ৰতাৰে আমি যাতে টেষ্টিং কৰিব পাৰোঁ, ইয়াৰ এই ব্যৱস্থাটো ইয়াত তৃণমূল পৰ্যায়লৈ লৈ যাবলৈ ঠিক কৰিছোঁ। আৰু তাৰপিছতে আপোনালোকে গম পাব যে ইয়াত কিছুমান উৰা বাতৰি আছিল, কিবা আছিল, সকলোৰে সংশয় দূৰ কৰি একেবাৰে তৃণমূল পৰ্যায়লৈ এই গোটেই কামখিনি আমাৰ যি পলিটিকেল লিডাৰশ্বিপ CM MLA বা হেল্থ CM আৰু যি এডমিনিষ্ট্ৰেটিভ লিডাৰশ্বিপ DC প্ৰিন্সিপাল ছেক্ৰেটেৰীকে ধৰি যিসকল SP আছে সকলো একেলগে গৈ এই গোটেই কামটো তেখেতসকলে 2-3 দিনৰ ভিতৰত সম্পূৰ্ণ কৰিব। ইয়াত আমি ডিমা হাউচত তেতিয়া ব্যাপকভাৱে আমি এই কোভিডৰ বিৰুদ্ধে যুঁজ দি যাবলৈ সক্ষম হ'ম। এইখিনি হৈছে আমাৰ কোভিড সম্পৰ্কীয়। আৰু তাৰপিছতে আমি ঠিক কৰিছোঁ যে ইয়াত 200-bedded যিখন হস্পিটাল এইখন নিৰ্মাণ কৰোঁতে সময় লাগিল, যদিও নিৰ্মাণ কাৰ্য আমি ভালেই দেখিছোঁ। ইয়াত আমাৰ ডক্টৰ নাৰ্ছৰ এই গোটেইখিনি পোষ্ট চেংচন হ'বলৈ বাকী আছে। গতিকে এই প্ৰস্তাৱ আমি স্বাস্থ্য বিভাগৰ তৰফৰ পৰা বিত্ত বিভাগলৈ অতি সোনকালে উইদিন এ উইক হ'ব, এক সপ্তাহৰ ভিতৰত আমি ইয়াৰ প্ৰস্তাৱ আমি দিম যাতে ইয়াত পোষ্ট চেংচন কৰি ভৱিষ্যতে ইয়াত ডক্টৰ নাৰ্ছ আৰু সকলো পেৰামেডিকেল যিখিনি আছে সকলোখিনি যাতে আমি বৃদ্ধি কৰিব পাৰোঁ। ইয়াৰ উপৰিও আমি চাইছোঁ মাইবংখনক আমি অকল অন্যান্য চিকিৎসাৰ উপৰিও বিশেষভাৱে তাত যাতে ইনষ্টিটিউচনেল ডেলিভাৰী হ'ব পাৰে তাৰ কাৰণে গাইনীৰ বিষয়টো তাত অধিক গুৰুত্ব দিয়া হ'ব, উমৰাংশটো তেনেকৈ দিয়া হ'ব। ইয়াত আমি লাহে লাহে বাকী যিবিলাক অসুবিধা আছে, ইয়াত ট্ৰমা চেণ্টাৰ এটা আছিল, ট্ৰমা চেণ্টাৰ হিচাপে ৰূপ দিয়া নাই, কিন্তু সেইটোকো আমি ইমাৰ্জেঞ্চি মানে ইউনিট হিচাপে যাতে আমি গঢ়ি দিব পাৰোঁ, তাৰ লগত কি সংযোগ কৰিব লাগে, এনেধৰণৰ কেইবাটাও কথা আমি আমাৰ আজি আমাৰ CM আৰু হেল্থ EM তাৰপিছতে বিধায়িকাকে ধৰি সকলোৰে লগত আমি আলোচনা কৰিছোঁ। এইখিনি কথা স্বাস্থ্য বিভাগে আমি অতি সোনকালে আগবঢ়াই নিম যাতে ডিমা হাউচত অন্ততঃ মানে মেজৰ ৰেফাৰেল কেছ নহ'লে ইয়াত যাতে ইয়াতে ট্ৰিটমেণ্ট কৰিব পাৰে সেই পৰিৱেশটো আমি ঘূৰাই আনিবলৈ বিচাৰিছোঁ। স্যার, ইয়ার আগতে ICU ইয়াত নির্মাণ